আৰু লালুক এটা উন্নত জায়গা আৰু আমাৰ শর্টকে কৰিব হয় একদম ভাই শর্ট কৰিছো এই আইবিটো অৱস্থা যাতে এই 71টা আইবি লেখিয়া নহয় এই আইবিটো এই ব্যৱহাৰ অনুপযোগী হওয়া অৱস্থা হৈ আছে গতিকে কাগজৰ পত্ৰ ব্যৱহাৰ উপযোগী আৰু হেতুকে অলপ ভাল যেটো ব্যৱহাৰ অনুপযোগী হৈ আছে গতিকে মই মাননীয় মন্ত্রী মহোদয়ক এই লালু যিটো আইডি আছে এইটো একেবাৰে ব্যৱহাৰৰ অনুপযোগী হোৱাৰ আগতে যাতে ব্যৱহাৰযোগ্য হৈ থাকে এই ব্যৱস্থাটো যে মাননীয় মন্ত্রী মহোদয় কৰে আৰু লাষ্ট মই কৈ দিছো মাননীয় মন্ত্রী মহোদয় যিহেতু পি ডাব্লিউ ডি ৰোড শ্ব'ৰ মন্ত্রী প্লাছ বিল্ডিঙৰ মন্ত্রী আৰু ৰোড শ্ব'ত তেখেত যিমান এক্টিভিটিজ দেখুৱাই আছে আমি তেখেতক ধন্যবাদ দিছো গতিকে এইটোতো আমি তেখেতক আৰু আন্তৰিক ধন্যবাদ দিম গতিকে আইবিবিলাক সব ঠিক কৰিব ঠিক আছে ধন্যবাদ